বৰগমপুৰৰ বিধায়ক জিতু গোস্বামীৰ কাণ্ডত স্তম্ভিত ৰাজ্যবাসী। সমষ্টিৰ বন্যাৰ্থৰ কাষত নাথাকি পুত্ৰৰ বাবে ব্যস্ত থাইলেণ্ডত। ডেষ্টিনেশ্যন উপনয়নৰ বাবে পাটায়া নিৰ্বাচনক লৈও তীব্ৰ চৰ্চা। মুখ্যমন্ত্ৰীৰ নিৰ্দেশনাকো চৰম অৱজ্ঞা। জিতু গোস্বামী সৰ্বত্ৰে ধিক্কাৰ গৰিহণা। বানৰ কবলত এতিয়া ৰাজ্যৰ লাখ লাখ জনতা। বানৰ প্ৰবল সোঁতত উটি গৈছে একাংশ নাগৰিকৰ ঘৰ দুৱাৰ। পশুধনো হেৰুৱাইছে বহুসংখ্যক জনতাই। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে একেই বান পৰিস্থিতি নগাঁও জিলাৰ বৰহমপুৰ সমষ্টিৰ। বানৰ কবলত পৰি সমষ্টিটোৰ একাংশ জনতাই দিক বিদিক হেৰুৱাই দিশহাৰা হৈ পৰিছে। আশ্ৰয় ল'ব লগা হৈছে শিবিৰত। বিশেষকৈ সমষ্টিটোৰ অন্তৰ্গত কামপুৰত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বাঢ়নী পানীয়ে। বহু সংখ্যক লোকে ঘৰ দুৱাৰ হেৰুৱাই আশ্ৰয় লৈছে শিবিৰত। ফলত অনাহাৰ অনিদ্ৰাৰে শিবিৰতে আবদ্ধ হৈ থাকিব লগাত পৰিছে এইসকল দুৰ্ভগীয়া লোক। বাৰে বাৰে পানীটো সোমাইছে, ইয়াৰ কাৰণ এটাই, মথাউৰিবোৰ ৰিপেয়াৰিং নকৰাৰ কাৰণে। পঞ্চায়তত ভালকৈ কামবোৰ নকৰে, যেনে যেনে অলপ মাটি পেলাই তাকে ফটো মাৰি পেলাই বিলবোৰ তোলে। মানুহবোৰ এতিয়া বৰ্তমানটো পানী অলপ অলপকৈ সোমাই আছে। ওখ ঠাই মথাউৰি আৰু ৰেল লাইনে উপায়, আৰু বাকী কোনো উপায় নাই মানুহৰ থাকিবলৈ। গৰু ছাগলীও ৰেল লাইনত একেলগে, মানুহ য'ত গৰু ছাগলী একেলগে ৰাখিব লাগে। মানুহজনো ৰেল লাইন যাব লাগিব, নহ'লে মথাউৰিত যাব লাগিব, নহ'লে আপোনাৰ হেৰিত যাব লাগিব, শিবিৰত যাব লাগিব। বৰহমপুৰ সমষ্টিৰ জনতাৰ এনে হাহাকাৰময় পৰিস্থিতি তথা দুৰ্যোগৰ সময়ত কিবা প্ৰকাৰে সহায় কৰাটো বাদেই এষাৰ মাত দিবলৈকো সমষ্টিত নাই স্থানীয় জনপ্ৰতিনিধি জিতু গোস্বামী। কাৰণ থাইলেণ্ডৰ পাটায়াত ব্যস্ত বিধায়ক জিতু গোস্বামী। বৰহমপুৰৰ বন্যাৰ্থক এনেদৰে অথাই সাগৰত এৰি পৰিয়াল তথা আত্মীয় স্বজনসহ পুত্ৰৰ উপনয়নৰ বাবে বিদেশী ৰাষ্ট্ৰখনত বাহৰ পাতিছে বিধায়ক গোস্বামীয়ে। কেৱল আমোদ প্ৰমোদৰ বাবেই সমষ্টিবাসীৰ বান দুৰ্দশাৰ প্ৰতি আওকাণ কৰা বিধায়ক জিতু গোস্বামীৰ প্ৰতি এতিয়া ক্ষোভত ফাটি পৰিছে সমষ্টিৰ একাংশ লোক। সেই মন্ত্ৰীক মাতি আনা, এই গঢ়াটো চাই যদি চাওক, নেচাই যদি আহিলে জবতিয়াই দিম মই। জিতু গোস্বামী আহক, এইখিনিতে বাটতে ঠেলা মাৰি দিম মই পানীলৈ। কালি যদি এই মানুহসোপা উঠি গ'লহেঁতেন, জিতু গোস্বামীয়ে নলয়, তাক নদীলৈ ঠেলা মাৰি দিম মই। 80% এই সমষ্টিটোৰ মানুহ বানপানীত ডুব গৈ আছে, তাৰ মাজতো কিন্তু এই বিধায়কজনে কৰিছে কি, নিজৰ পুতেকৰ উপনয়ন পাতিবলৈ ক'ত গৈছে, ইয়াৰ পৰা বাহিৰত থাইলেণ্ড গৈছেগৈ। অযোগ্য জনপ্ৰতিনিধি এইজন এজন হৈছে জিতু গোস্বামী। বান পৰিস্থিতিৰ সময়ত ৰাজ্যবাসীৰ কাষত থাকিবলৈ সকলো মন্ত্ৰী বিধায়কক এনেদৰে নিৰ্দেশনা দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু আমাৰ মন্ত্ৰী আৰু বিধায়কসকলকো বানপানীৰ সময়ত ৰাইজৰ কাষত থিয় হৈ থাকিবৰ বাবে তেখেতে পৰামৰ্শ দিছে। তাৰ পিছতো সমষ্টিবাসীক সমস্যাত এৰি থাইলেণ্ড পালেগৈ জিতু গোস্বামী। জিতু গোস্বামীৰ এনে কাণ্ডত ক্ষুণ্ণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় এনে সময়ত ৰাজ্য এৰাটো উচিত নাছিল। জিতু গোস্বামীৰে এই বিষয়ত কথা পাতিম। বৰহমপুৰৰ মানুহৰ লগত জিতু গোস্বামীৰ যোগসূত্ৰ ক'ৰবাত কমিছে বুলি মই নাভাবোঁ, কিন্তু তথাপিতো বানপানীৰ সময়ত সাধাৰণতে বিদেশত যোৱাটো উচিত নহয়, মই জিতু গোস্বামীক ফোনত ক'ম। জিতু গোস্বামীৰ এনে কাৰ্যত অসন্তুষ্ট ক্ষুদ্ৰ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা। সভাপতি কলিতায়ো সমালোচনা কৰে বিধায়ক গোস্বামীক। আগতেই গ'ল নে পিছত গ'ল মই নাজানো, কিন্তু যদি এনেকুৱা মূহুৰ্তত গৈছে এইটো বেয়া কাম কৰিছে, মোৰ দলৰ হ'লে মই কম। হয় নাই মই এইটো ক'ম, যদি তেওঁ বানপানীক আকৌ সুধিও নাই এইটোও ঠিক, কিন্তু তেওঁ যদি বানপানীৰ সময়ত গৈছে এইটো ভাল কাম হোৱা নাই। ৰাজ্যৰ অবৰ্ণনীয় বান পৰিস্থিতিৰ সময়ত খুদ বিজেপিৰ বিধায়কৰ এনে প্ৰমোদ ভ্ৰমণক লৈ দিছপুৰতো চলিছে সৰব চৰ্চা। এই সন্দৰ্ভত কংগ্ৰেছৰ দলপতি দেৱব্ৰত শইকীয়া আৰু AIUDF বিধায়ক ৰফিকুল ইছলামে জিতু গোস্বামীক সমালোচনা কৰি প্ৰকাশ কৰে তীব্ৰ প্ৰতিক্ৰিয়া। এনেকুৱা হ'ল মই নাজানো, মুখ্যমন্ত্ৰী মহোদয়ে তেখেতক কিয় অনুমতি দিলে সেইটোও নাজানো। প্ৰকৃততে আমি সকলোৱে জানো যে জুন জুলাই মাহত বানপানী হয়, সেইখিনি সময়ত এনেকুৱা পদক্ষেপ নোলোৱা হ'লে নিশ্চয় ৰাইজে ভাল পালে হয় আৰু সকলোৱে ভাল পালোঁ হয়। এতিয়া অলপমান মই ভাবোঁ বিজেপি হলথেগত কৰিব। কৈছোঁ এইখিনি সময়ত জনপ্ৰতিনিধিসকল মানুহ বিপদত আছে, তেখেতসকল ওচৰত থাকিব লাগে। আৰু তেখেতে কিয় বা গৈছে, কেতিয়া গৈছে মই নাজানো, মোৰ দলৰো নহয়,
মই ভাবো বিজেপির এজন বিধায়কর পৰা তেখেতৰ উত্তৰটো লৈ লব ভাল হব। জনগণ বিপদত আছে, জনগণৰ ওচৰত আমি থিয় হব লাগে, এইটোৱেই সময় এতিয়া। মই নিজে দিল্লীৰ প্ৰগ্ৰাম কেনচেল কৰি এতিয়া সমষ্টিলৈ গৈ আছো। ৰাজ্যৰ ভয়াবহ বান পৰিস্থিতিৰ সময়ত বৰহমপুৰৰ বিধায়ক জিতু গোস্বামীৰ বিদেশ ভ্ৰমণক লৈ এনেদৰে সমষ্টিৰ ভিতৰে বাহিৰে সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া। ইপিনে অসম তথা ভাৰতত ইমান সংখ্যক ধৰ্মীয় অনুষ্ঠান থকাৰ পিছতো পুত্ৰৰ উপনয়নৰ বাবে পাতায়া কিয়, তাক লৈ সৰব চৰ্চা হৈছে ৰাজ্যবাসীৰ মাজত। ব্যুৰ ইনপুটৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, এন বি নিউজ।